আপুনি চাই আছে দ্য মৰ্নিং শ্ব। যি সময়ত ৰাজ্যত বৰ্ষাশ্ৰী খুদীয়া বুঢ়াগোহাঁইক লৈ বিতৰ্ক অব্যাহত আছে, দেশদ্ৰোহিতাৰ অপৰাধত দেশদ্ৰোহিতাৰ অভিযোগত কাৰাগাৰলৈ নিক্ষেপ কৰা হৈছে বৰ্ষাশ্ৰীক, আৰু সেই সময়তেই যোৰহাট আৰক্ষীৰ আন কিছু তথ্য এই মুহূৰ্তত সন্মুখলৈ আহিছে। দেশদ্ৰোহিতা সন্দৰ্ভত কিছু তথ্য এই মুহূৰ্তত আমি আপোনালোকক জনাওঁ। যোৰহাট আৰক্ষীৰ ৰেকৰ্ডত আজিও লিপিবদ্ধ হৈ আছে দেশদ্ৰোহী হিচাপে একাংশ লোকৰ নাম। টিভিৰ পৰ্দাত আমি সেই ভিজুৱেলছ আপোনালোকক দেখুৱাইছোঁ। এয়া হৈছে যোৰহাট আৰক্ষীৰ অফিচিয়েল ফেচবুক পেজত একাংশ লোকৰ ফটো সন্নিৱিষ্ট কৰা দৃশ্য, য'ত এই লোকসকলক যোৰহাট সদৰ থানাৰ সন্মুখত মই ৰাইজৰ শত্ৰু, মই দেশৰ শত্ৰু ইত্যাদি বিভিন্ন কথা লিখা একোখনকৈ পোষ্টাৰ হাতত লৈ ফটো তোলা হৈছে। দৰাচলতে যিকোনো লোকৰে আত্মসন্মানত আঘাত হানিব পৰাকৈ দেশৰ শত্ৰু সজাই আৰক্ষীয়ে এই ফটোসমূহ তুলিছিল। এয়া হৈছে 2020 চনৰ ঘটনা। 2020 চনৰ মাৰ্চ মাহত এই ফটোসমূহ তোলা হৈছিল যোৰহাট সদৰ আৰক্ষী থানাৰ সন্মুখত, আৰু সেই সময়ত কোভিড মহামাৰী তথা লকডাউনৰ পৰিৱেশে গ্ৰাস কৰিছিল সমগ্ৰ দেশ। পিছে মহামাৰী আৰু লকডাউনৰ সেই দিন পাৰ হৈ যোৱাৰ পিছতো আজি কুপতি দেশদ্ৰোহী হিচাপে সজাই থোৱা হৈছে এইসকল লোকক। যোৰহাট আৰক্ষীৰ ছ'চিয়েল মিডিয়া পেজত এইসকল লোকৰ ফটো এতিয়াও সম্বলিত হৈ আছে। উল্লেখযোগ্য যে সেই সময়ত লকডাউন ভংগ কৰা একাংশ লোকৰ ফটো তুলি এইদৰে ছ'চিয়েল মিডিয়াত আপলোড কৰিছিল যোৰহাট আৰক্ষীয়ে। আমি জনাইছোঁ ইতিমধ্যে এগৰাকী ছাত্ৰীক বৰ্ষাশ্ৰীক ছ'চিয়েল মিডিয়াত আপত্তিজনক কথা লিখাৰ অপৰাধত জেললৈ নিক্ষেপ কৰা ঘটনাই সমগ্ৰ অসমতে চৰ্চা লাভ কৰি থকাৰ সময়তে যোৰহাট আৰক্ষীৰ এই কাৰ্যক লৈ এতিয়া আৰম্ভ হৈছে প্ৰতিক্ৰিয়াৰ। আমাৰ যোৰহাটৰ সাংবাদিক গৌতম বুঢ়া সৈতে এই মুহূৰ্তত পোনপটীয়া সম্প্ৰচাৰত সংযুক্ত হ'ম। গৌতম, এই বিষয়টোত সবিশেষ আপোনাৰ পৰা জানিব বিচাৰিম। 2020 চনৰ পৰা যোৰহাট আৰক্ষীৰ ছ'চিয়েল মিডিয়াৰ পেজত আজিও সংলগ্ন হৈ থাকিল এইসমূহ ফটো, এইসকল লোকৰ এইসমূহ আলোকচিত্ৰ। হয়, সনিশ্চয়কৈ জয়ন্ত চক, যে কোনো এজন ব্যক্তি যেতিয়া অভিযুক্ত হিচাপে আৰক্ষীয়ে গ্ৰেপ্তাৰ কৰে আৰু সেই ক্ষেত্ৰত সেই অভিযুক্ত লোকজন প্ৰকৃততে দোষী হয় নহয় সেয়া নিৰ্ণয় কৰে আদালতে। এতিয়া বৰ্ষাশ্ৰীৰ ক্ষেত্ৰতো যেতিয়া আদালতে ৰায়দান কৰিব তাৰপিছতে নিশ্চিত হ'ব যে যি অভিযোগ উত্থাপন হৈছে সেয়া সঁচা হয় নে নহয়। কিন্তু যোৰহাট আৰক্ষীয়ে 2020 চনতে একাংশ লকডাউন ভংগ কৰা লোকৰ সন্মুখত, সদৰ থানাৰ সন্মুখত তেওঁলোকক এনেধৰণে মই দেখুৱাইছোঁ যে এনেদৰে তেওঁলোকক ফটো তুলি মই ৰাইজৰ শত্ৰু, মই দেশৰ শত্ৰু, অৰ্থাৎ এক প্ৰকাৰ দেশদ্ৰোহী সজাই ফটো মাৰি সেই ফটোসমূহ তেওঁলোকৰ যি অফিচিয়েল ফেচবুক পেজ আছে তাত সন্নিৱিষ্ট কৰিছিলে। আৰু তাৰপিছতো কিন্তু বৰ্তমান লকডাউনো গ'ল, কোভিড পৰিস্থিতিও খাম কাটিলে, কিন্তু এই লোকসকলৰ ফটো আজিও যোৰহাট আৰক্ষীৰ সেই ফেচবুক অফিচিয়েল ফেচবুক পেজত আছে আৰু তেওঁলোকক এনেধৰণে দেশৰ শত্ৰু সজাই থোৱা আছে। যদিহে আজিৰ তাৰিখত কোনো লোকে এই পেজটোৰ এই পষ্টটো যদি শ্বেয়াৰ কৰে তেনেহ'লে এই লোকসকলৰ যে সন্মানহানি হ'ব বা তেওঁলোক নিজেই বিবুধিত পৰিব সেয়া নিশ্চিত। জ্যেষ্ঠ অধিবক্তা ৰিণ্টু গোস্বামী ডাঙৰীয়া আমাৰ সৈতে আছে আইনী দিশৰ পৰা। যে ৰিণ্টুদা, কিমান দূৰ সমীচীন এনেধৰণে যিসমূহ ফটো সন্নিৱিষ্ট কৰা হৈছে যোৰহাট আৰক্ষীৰ ছ'চিয়েল মিডিয়া যিটো পেজ আছে অফিচিয়েল পেজত সন্নিৱিষ্ট কৰা আছে, আজিও ডিলিট কৰা হোৱা নাই, কি ক'ব? প্ৰথম কথাটো হ'ল আমাৰ দেশৰ যিটো আইনী ব্যৱস্থা, এই ব্যৱস্থাটোত শাস্তি দিব পৰাৰ যিটো ৰাইট, সেই ৰাইটটো আদালতৰ আছে, পুলিচৰ নাই। পুলিচে যদি শাস্তি প্ৰদান কৰাৰ যিটো ৰাইট বুলি ধৰি লয় এইটো খুব দুখজনক কথা, এইটো আইন বিৰুদ্ধ কথা। আৰু দেশৰ শত্ৰু বুলি যেতিয়া কোৱা হয় এইটো তেওঁলোকে দেশদ্ৰোহিতাৰ কাম কৰিব লাগিব। চ' দেশদ্ৰোহী তেখেতসকল হয় নহয় এই কথাটো ন্যায়িক আদালতে ঠিক কৰিব, এইটো পুলিচে ঠিক কৰিব পৰা বিষয় নহয়। এইটো মই ভাবোঁ এইটো আইন বহিৰ্ভূত কথা এটা হৈছে, আৰু ছেডিশ্যন যিটো ল সেইটো ইতিমধ্যেই ৰাষ্ট্ৰদ্ৰোহ বা দেশৰ শত্ৰুতা কৰা বুলি যিবিলাক আইনী ব্যৱস্থা আছিলে ইণ্ডিয়ান পেনেল কোডত 124 ছেকশ্যনত, এই লটো ইতিমধ্যে ষ্ট্ৰাইক ডাউন কৰিছে অনাৰেবল সুপ্ৰিম কোৰ্টে। ষ্ট্ৰাইক ডাউন কৰা নাই, সাময়িকভাৱে ইয়াক, ইয়াৰ অপাৰেশ্যনটো বা এক্সিকিউশ্যন বন্ধ ৰাখিছে, এইটো যোৱা মে মাহৰ কথা। গতিকে এই ধৰণৰ কথাই মই ভাবোঁ যিসকলে কৰিছে বা যোৰহাট আৰক্ষীয়েও যদি সেই কথাটো কৰিছে এইটো আইনমতে দোষণীয় কথা হৈছে মোৰ মতে। আৰু আমি যে দেখিবলৈ পাইছোঁ যে পুনৰ দেখুৱাইছোঁ যে এনেধৰণে বহু লোকৰ আমি ফটো দেখুৱাইছোঁ, এনেধৰণে যি ছ'চিয়েল মিডিয়া পেজ আছে যোৰহাট আৰক্ষীৰ, মই ৰাইজৰ শত্ৰু, মই দেশৰ শত্ৰু, এনেধৰণে এই লোকসকলৰ ফটো এতিয়াও সন্নিৱিষ্ট কৰা হৈ আহিছে। সদৰ থানাৰ সন্মুখত তোলা ফটো আছিলে জয়ন্ত, এয়া নিউজ18 অসম নৰ্থ ইষ্টৰ দৰ্শকসকলে নিশ্চয় দেখা পাইছে। গতিকে এই লোকসকলৰ, তেওঁলোকৰ নিশ্চয় সন্মানহানি হৈছে,
তেওঁলোকে নজনাকৈ হয়তো তেওঁলোকৰ যে ফটো যোৰহাট আৰক্ষীৰ ৰেকৰ্ডৰ তেনেধৰণে দেশৰ শত্ৰু হিচাপে সন্নিৱিষ্ট হৈ আছে, নিশ্চয়কৈ সন্মানহানি হৈছে। সন্মানহানি হোৱাই নহয়, অকল সন্মানহানিটো হৈছেই। এজন লোকক অপৰাধী সজাই বা অভিযুক্ত সজোৱাৰ অধিকাৰটো পুলিচৰ নাই। অপৰাধী কোনোবা দোষত তেওঁ হ'ব পাৰে, সেইটো বেলেগ কথা, সেইটো আইনে বিচাৰ কৰিব অপৰাধী যদি তেওঁ, কিন্তু তেওঁ সেই দোষটোৰ কাৰণে তেওঁক অভিযুক্ত, তেওঁক কনভিক্টেড কৰি দিলে। তে কনভিকশ্যন দিয়াৰ ৰাইটটো পুলিচৰ নাই, শাস্তি দিয়াৰ ৰাইটটো আছে কোৰ্টৰ। নহ'লেতো কোৰ্টবিলাক দৰকাৰেই নাই, পুলিচে শাস্তি দি দিব পাৰে। এই ফটোখন আপলোড কৰা মানে মই ভাবোঁ পুলিচে তেওঁক শাস্তি দিছে। শাস্তি দিয়াৰ ৰাইটটো পুলিচে ক'ত পালে? শাস্তি দিয়াৰ ৰাইটটো পুলিচৰ নাই। গতিকে মই ভাবোঁ এই ক্ষেত্ৰত চৰকাৰে এই কথাত গৃহ বিভাগে, বিশেষকৈ অসম চৰকাৰৰ গৃহ বিভাগে এই গোটেই বিষয়টো পৰ্যালোচনা কৰিব লাগে। আৰু এনেধৰণৰ যদি কথা বতৰা হৈছে তেনেহ'লে সেই ক্ষেত্ৰত এডমিনিষ্ট্ৰেটিভ একশ্যনেই নহয়, তেওঁলোকৰ বিৰুদ্ধে পেনেল একশ্যনো হ'ব লাগে বুলি মই ভাবোঁ। হয়, নিশ্চয়কৈ। আজি অৰ্থাৎ এই আমি জানোঁ যে বৰ্তমান সময়ত অসম আৰক্ষীৰ যি ছ'চিয়েল মিডিয়া কোষ আছে বা যি ছ'চিয়েল মিডিয়াৰ দায়িত্ব যিসকল লোক আছে তেওঁলোক অতিকৈ সক্ৰিয়। কোনো অসামাজিক কাৰ্যকলাপ যদি লিপ্ত হয় তেনেহ'লে ছ'চিয়েল মিডিয়াৰ পষ্টৰ ওপৰত অহৰ্নিশে নিৰীক্ষণত ৰাখে, বা যি চাইবাৰ চেল আছে চাইবাৰ চেলো অতিকৈ সক্ৰিয় হয়। কিন্তু তাৰ মাজতে যোৰহাট আৰক্ষীয়ে 2020 যি কাণ্ড সংঘটিত কৰিছিলে তেওঁলোকৰ দায়িত্ব আছিলে, আৰু আমাৰ মনত পৰিছে যে সেই সময়ত এজন লোকে এই সন্দৰ্ভত তেওঁলোকৰ পুত্ৰ আৰু জীয়েকে এই সন্দৰ্ভত অভিযোগ উত্থাপন কৰিছিলে, কিন্তু তেখেতৰ ফটোখন ইয়াৰ পৰা সেই মুহূৰ্তত ডিলিট কৰি দিয়া হৈছিলে। কিন্তু বাকীসকল লোকে যেতিয়া অভিযোগ নকৰিলে বা তেওঁলোকে এই সন্দৰ্ভত জ্ঞাত নহ'লে, কিন্তু আজিও সেই ফটোসমূহ ইয়াত থাকি গ'ল। হয়, সেইটো খুব দুৰ্ভাগ্যজনক কথা, মই ইতিমধ্যে কৈছোঁ এইটো দুৰ্ভাগ্যজনক কথা। এই কথাবিলাক হ'ব নালাগে, আৰু এই কথাবিলাকে সমাজত যিটো বাৰ্তা দিয়ে সেই বাৰ্তাটো এনেকুৱা ধৰণৰ হয় যে পুলিচ ৰাজ হৈছে নেকি। গতিকে এখন গণতান্ত্ৰিক দেশত গণতান্ত্ৰিক যিটো বিধি ব্যৱস্থা, সেই বিধি ব্যৱস্থা বা সেই কাঠামোৰ মাজত কামখিনি হ'ব লাগিব। যে গণতন্ত্ৰিক দেশ এখনত এগৰাকী নাগৰিকৰ যিটো অধিকাৰ, সেই অধিকাৰটো মই ভাবোঁ এই কামবিলাকৰ দ্বাৰা ক্ষুণ্ণ হৈছে। আৰু এই কথাবিলাকে নিশ্চিতভাৱে সমাজলৈ এটা অশুভ বাৰ্তা প্ৰেৰণ কৰিব। ন্যায়ৰ ওপৰত মানুহৰ যিটো ধাৰণা বা ন্যায় প্ৰক্ৰিয়াৰ ওপৰত মানুহৰ যিটো ধাৰণা, সেই ধাৰণাটোত ক'ৰবাত নহয় ক'ৰবাত মানুহৰ বিভ্ৰান্তিৰ সৃষ্টি হ'ব। আৰু বিভ্ৰান্তি যিসকলে কৰিছে, আৰু পুলিচে যদি সেই বিভ্ৰান্তিটো কৰে, যিসকল আইনৰ ৰক্ষক বুলি কওঁ, আইন এক্সিকিউট যোনে কৰে, গতিকে সেই লোকসকলে যদি সেই কামবিলাক কৰে, তাতকৈ আৰু দুৰ্ভাগ্যজনক বা এইটো মই ভাবোঁ গণতান্ত্ৰিক ব্যৱস্থাটোৰ কাৰণে এটা অশুভ পৰম্পৰা। ধন্যবাদ জনাইছো। আৰু জয়ন্ত, নিশ্চয় এই বিষয়টোক লৈ এতিয়া এনেদৰে প্ৰতিক্ৰিয়াৰ সৃষ্টি হৈছে। গৌতম, বিদায় জনাম আপোনাক এই মুহূৰ্তত। যি সময়ত যোৰহাট আৰক্ষীয়ে কিন্তু অপৰাধ নিয়ন্ত্ৰণ কৰাত ব্যৰ্থ হৈছে, বিভিন্ন সময়ত আমি এই ব্যৰ্থতাৰ ছবিখন দেখিছোঁ। আমাৰ সাংবাদিক গৌতম বৰাই বিভিন্ন প্ৰতিবেদন প্ৰস্তুত কৰিছে য'ত আৰক্ষী চূড়ান্ত ৰূপত ব্যৰ্থ হৈছে যোৰহাটত অপৰাধ নিয়ন্ত্ৰণ কৰাত। কিন্তু এইসকল লোকক কিন্তু এতিয়াও অপৰাধী সজাই থোৱা হৈছে, দেশদ্ৰোহিতা সজাই থোৱা হৈছে, দেশৰ শত্ৰু সজাই থোৱা হৈছে ছ'চিয়েল মিডিয়াৰ পেজত। আৰু এই বিষয়টোক কেন্দ্ৰ কৰি এতিয়া প্ৰতিক্ৰিয়াৰ সৃষ্টি হৈছে সচেতন মহলত। ধন্যবাদ গৌতম। দ্য মৰ্নিং শ্ব'ৰ পৰৱৰ্তী অংশলৈ যোৱাৰ পূৰ্বে পুনৰ সময় হ'ল আন এটি চমু বাণিজ্যিক বিৰতিৰ। মই ব্যৱহাৰ কৰোঁ আটাইতকৈ সবল আৰু সতেজ চিমেণ্ট, সূৰ্য চিমেণ্ট। সূৰ্য চিমেণ্ট, অটুট ঘৰ, অটুট অসম। নিউজ হেডলাইন আগবঢ়াইছে পেট চফা আয়ুৰ্বেদিক চূৰণ। পেট চফা, প্ৰতিদিনে মজা। মুখ্যমন্ত্ৰীয়ে কথা দি আনহাতে কোনো ধৰণৰ ধৰ্মীয় কাৰ্যসূচী কৰিব নোৱাৰিব সংসদৰ নিৰাপত্তা কাৰ্যালয়ৰ এই নিৰ্দেশনা। এটাৰ পিছত আনটো নিৰ্দেশনা। এই মুহূৰ্তত আমি জনাইছোঁ এইবাৰ সংসদ চৌহদত প্ৰতিবাদ নিষেধ কৰা হৈছে। সকলো ধৰণৰ প্ৰতিবাদী কাৰ্যসূচী নিষিদ্ধ সংসদ চৌহদত। ধৰ্ণা, সমদল, অনশন একোৱে কৰিব নোৱাৰিব সংসদ চৌহদত। আনহাতে কোনো ধৰণৰ ধৰ্মীয় কাৰ্যসূচী কৰিব নোৱাৰিব সংসদৰ নিৰাপত্তা কাৰ্যালয়ৰ এই নিৰ্দেশনা।
কালি দিনটোত কেইবাটাও শব্দ অর্ধ শতাধিক শব্দ অসংসদীয় হিসাবে চিনাক্ত করা হয়েছে। এই শব্দসমূহ প্রয়োগ করব নিব বিরোধী আর তেনে সময়তে পুনের এক কঠোর নির্দেশনা এটিয়ারে পুরা সংসদ চৌহদত প্রতিবাদ নিষেধ করা হয়েছে। ধর্ণা সমদল অনশন ইত্যাদি করব নিব, কোনো ধরনের ধর্মীয় কার্যসূচীও করব নিব সংসদ চৌহদত, সংসদের নিরাপত্তা কার্যালয়ের এই নির্দেশনা। আর ইতিমধ্যে আমি আপনার জানাই আহিছো টিএমসির সাংসদ মহুয়া মৈত্রর বিতর্কিত মন্তব্য কেন্দ্র করে বিতর্কিত টুইটক কেন্দ্র করে রাজ্যত অব্যাহত আছে প্রতিক্রিয়া জোয়ার। বিভিন্ন দল সংগঠনে প্রতিক্রিয়া প্রকাশ করেছে, রাজহুয়াক ক্ষমা খোঁজার দাবি উত্থাপন করেছে, প্রয়োজনত রাজপথত নামি জঙ্গি আন্দোলনেরও হুঙ্কার দিছে। এই ক্ষেত্রে টিএমসি নেতৃত্বক উত্তর দিবলৈ দাবি উত্থাপন করেছে সমগ্র রাজ্যজুড়ি। সমগ্র জাতিটুক আহোম সম্প্রদায়ক অপমান কোনো প্রকারে সহ্য করা নহব, তীব্র গরিহণা ধিক্কার দি বর্তমান তীব্র প্রতিক্রিয়া প্রকাশ করেছে বিভিন্নজনে। আমার বিভিন্ন প্রান্ত থাকা সাংবাদিকসকলে এই মুহূর্তে আমাক জানাই আছে রাজ্যের প্রতিক্রিয়া। এই মুহূর্তে আহোম সমাজ জাঙুর খাই উঠিছে, আহোম সমাজ বর্তমান জ্বলি পকি উঠিছে। এইগৰাকী সাংসদের একটা বিতর্কিত মন্তব্য যি সময়ত সদনত অর্ধ শতাধিক শব্দ অসংসদীয় শব্দ হিসাবে গণ্য করা হয়েছে, চিনাক্ত করা হয়েছে, আর সেই বিষয়টুক প্রতিক্রিয়া প্রকাশ করবলৈ গৈ এনেদরে অসমীয়া জাতিটুক অপমান করেছে টিএমসির সাংসদ মহুয়া মৈত্রই। আর এই কার্য কোনোপধ্যে সহ্য করা নহব, এই ক্ষেত্রে ক্ষমা খোঁজার দাবি উত্থাপন হয়েছে, রাজহুয়াক ক্ষমা খোঁজক। যেদরে সোশিয়াল মিডিয়াত এনে ধরনের একটা বিতর্কিত পোস্ট দিছে, টুইট করেছে, আর ঠিক সোশিয়াল মিডিয়াতে ইয়ার বাবে ক্ষমা খোঁজার দাবি উত্থাপন করেছে, আর এই মন্তব্য এই টুইট প্রত্যাহার করবলেও দাবি উত্থাপন করেছে সাংসদগুলো। পরবর্তী খবর, পরীক্ষাত বহিব পারিব বরখাস্ত্রী। গোলাঘাট জেলা সত্র ন্যায়াধীশ আদালতের গুরুত্বপূর্ণ রায়, নিরাপত্তার মাজত পরীক্ষা দিব বরখাস্ত্রী। পরীক্ষার অন্তত পুনের কারাগারলৈ অনা হব বরখাস্ত্রীক। ডিসিবি কলেজত পরীক্ষা দিব পারিব বরখাস্ত্রী। উল্লেখযোগ্য যে আলফা স্বাধীনলৈ যাম বলে বরখাস্ত্রীয়ে কতো উল্লেখ করা নাই। ফেসবুক পোস্টতো বরখাস্ত্রীয়ে লিখা নাছিল আলফা স্বাধীনের কথা। বরখাস্ত্রীয়ে আন কিছুমানক আলফা স্বাধীনলৈ লগত লৈ যাব বলে কোয়া কথাটো মিছা, সংবাদ মাধ্যমক এই বিষয়ে জানাইছে অধিবক্তাই। এই মুহূর্তে জানাইছো একটা গুরুত্বপূর্ণ খবর, যি সময়ত বরখাস্ত্রীক পরীক্ষা দিবর বাবে কারাগারের পৰা মুকলি করে দিবলৈ বিভিন্ন দাবি উত্থাপন হয়েছে রাজ্যের সর্বত্রে, এই দাবিত অটল হয়ে আছে, ডিজিটেল প্রতিবাদ অব্যাহত আছে। আর তেনে সময়তে এই খবর আমি জানাইছো যে পরীক্ষাত বহিব পারিব বরখাস্ত্রী। গোলাঘাট জেলা সত্র ন্যায়াধীশের গুরুত্বপূর্ণ রায়, নিরাপত্তার মাজত পরীক্ষা দিব বরখাস্ত্রী। পরীক্ষার অন্তত পুনের কারাগারলৈ অনা হব বরখাস্ত্রীক। ডিসিবি কলেজত পরীক্ষা দিব পারিব বরখাস্ত্রী। উল্লেখযোগ্য যে আলফা স্বাধীনলৈ যাম বলে বরখাস্ত্রীয়ে কতো উল্লেখ করা নাই, এই কথা ইতিমধ্যে আদালতে জানিবলৈ দিছে। যি সময় ডিজিপি আর মুখ্যমন্ত্রীয়ে স্পষ্টকৈ উল্লেখ করেছে যে কবিতা লিখার বাবে নহয়, আলফা স্বাধীনলৈ যাবলৈ ওলার বাবেহে, লগত এগালমানক লৈ যাবলৈ ওলার বাবেহে কারাগারলৈ নিক্ষেপ করা হয়েছে বরখাস্ত্রীক। আর তেনে সময়তে আদালতের আন এক গুরুত্বপূর্ণ মন্তব্য যে বরখাস্ত্রীয়ে আন কিছুমানক লগত লৈ আলফা স্বাধীনলৈ যাবলৈ ওলার কথাটো মিছা, সংবাদ মাধ্যমক এই বিষয়ে জানাইছে অধিবক্তাই। পরীক্ষার রুটিনটো দিয়া আছে, সেইকাৰণে এটা তেখেতে গোটেই আবেদন চাই মেলি গোলাঘাট জেলা জেল কর্তৃপক্ষক একটা আদেশ দিছে, যে নির্দেশ দিছে যে তাই যোনদিনা পরীক্ষা আরম্ভ হব, 16 জুলাই পরীক্ষা আরম্ভ হব, রুটিন মতে যোন তারিখত পরীক্ষা থাকবে সেইদিনতে মানে আপনার সাফিসিয়েন্ট পুলিশ এসকর্ট দি পেলায় তাই যাতে পরীক্ষা দিয়া কোনো অসুবিধা নহয়কে, যোন প্রপার ভেনু বলে কৈছে কোর্টে, প্রপার ভেনু মানে পরীক্ষা যত হব আমার যত সেন্টার পড়ব তাই একটাই রোল নম্বর মতো তাই যত সেন্টার পড়ব, সেই সেন্টারত গিয়ে তাই যদি পরীক্ষাটা দিয়ার ব্যবস্থা করব দিয়ে, সেইটা আজি কোর্টে আদেশ দিছে। আর ইয়ারপা এটা গম পাল যে আজি বরখাস্ত্রী এটা মানে বহুমূল্য শিক্ষাবর্ষ নষ্ট হওয়ার রক্ষা পড়লে। হয়তো 21 জুলাইর ভিতরতে মুকলি আকাশের তললৈ আহিব পারে বরখাস্ত্রী বুড়াগোহাঁই। 21 জুলাইত গুৱাহাটী উচ্চ ন্যায়ালয়ত বরখাস্ত্রীর জামিন আবেদনের শুনানি গ্রহণ করা হব। ইতিমধ্যেই আরক্ষীর কেস ডায়েরি বিচারিছে ন্যায়ালয়ে, এই কথা জানাইছে বরখাস্ত্রীর অধিবক্তাই। ইফালে বরখাস্ত্রীর বিরুদ্ধে দিয়া এজাহারত আলফালে যাওয়া প্রসঙ্গত কোনো কথাই উল্লেখ নাই বলে অধিবক্তাজনে প্রকাশ করেছে। দেখিছো তাই কোনো সিজার লিষ্ট নাইকিয়া, পুলিশে কোনো সিজার লিষ্ট আজিলৈকে দিব পৰা নাইকিয়া, কোনো ষ্টেটমেণ্ট তাই কোর্টত প্রডিউস করব নোৱাৰিলে, বা তাইক কোনো পুলিশে
কাষ্টডি নল্লে বা তাইৰপৰা আলফাৰ সম্পৰ্ক কোনো মানে ডিটেইলছৰ বা কিবা নিষিদ্ধ ঘোষিত বস্তু তেওঁলোকে পুলিচে আজিলৈকে চিজ কৰিব নোৱাৰিলে। অকল এটা মোবাইল ফোন আৰু ফেচবুক পষ্টৰ আধাৰত ছোৱালীজনীক পুলিচে এৰেষ্ট কৰিলে। সেইকাৰণে মই ভাবিছোঁ যে আমি বহুত আশাবাদী যে 21 জুলাইত মহামান্য উচ্চ ন্যায়ালয়ে গোচৰ কেছ এখন চাই পেলাই বৰখাস্তিং মানে জামিন প্ৰদান কৰিব বুলি যথেষ্ট আশাবাদী। আৰু এই বিষয়টোক লৈ কেন্দ্ৰ কৰি এতিয়া বহু প্ৰশ্ন ৰৈ গৈছে যে কবিতাৰ কাৰণে নে আন কাৰণত গ্ৰেপ্তাৰ কৰা হৈছিল বৰখাস্তি বৰগোহাঁইক। আৰক্ষী অঞ্চলক প্ৰধানৰ পাছত প্ৰতিক্ৰিয়া প্ৰকাশ কৰিছে মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মায়ো। কাউন্সিলিং বিভিন্ন পৰ্যায়ত চলি আছে। মই যোৱাকালিও তেওঁৰ ছোৱালীগৰাকীৰ লগত আমাৰ মানুহে কথা পাতিছে, যোগাযোগ চলি আছে, কিন্তু কবিতা লিখাৰ লগত ইয়াত কোনো সম্পৰ্ক নাই। এইটো কথাটো ভুল কৰি একাংশই ছ'চিয়েল মিডিয়াত উলিয়াই দিছে, এইটো ভুল কথা। আৰু তাতে গৈ যদি মই কালি এৰি দিলোঁ, ৰাতিপুৱাই যদি নোহোৱা হৈ যায়, তাৰপিছত যদি তাৰ পৰা এটা বিবৃতি আহে যে তাইক মৃত্যুদণ্ড দিয়া হ'ল, এই মানুহখিনিয়ে দায়িত্ব ল'ব নেকি? তাকো কৈ আছোঁ যে গোটেইবোৰ আলোচনাত আহক না, তেতিয়া এই যোৱা অহা কবিতাই গোটেই কথাবিলাকে নোহোৱা হৈ যায়। আৰু ইয়াৰ লগতে মৰ্ণিং শ্ব'ৰ পৰা মই বিদায় ল'ম। এটা চমু বাণিজ্যিক বিৰতিৰ পিছতে চাওক নিউজ 18।